একদম নাজাবি এবৰ মানুহৰ তেজেই বেয়া হাজাৰ শিক্ষা পাওক কিন্তু শুদ্ধ পথলৈ কেতিয়াও ঘূৰি নাহে উপায়হীন হৈ আহিলেও যেতিয়া বিপদৰ পৰা উদ্ধাৰ হ'ব তেতিয়া আকৌ তোৰ লগতে শত্ৰুতা কৰিব তই পুৰণি কথাবোৰ কেতিয়াও নাপাহৰিবি অংকিত তোৰ পৰা নোহোৱা হ'ল কেৱল দেউতাকৰ বাবে এই খৰি পচাত চলিয়াই শাস্তি পোৱাটো যোগ্য আৰু তই যদি নোযোৱাৰ বাবে কোনোবা মৰি যায় মৰি যাওক তই কেতিয়াও গুৰুত্ব নিদিবি অপর্ণা ৰবাচোন কলৈ যোৱা মই কুঁহিৰ ওচৰৰ পৰা আহিছো তোমাৰ কথাবোৰ মই কুঁহিৰ আগত কৈছো কুঁহি তোমাৰ ওচৰলৈ আহিব বুইছা তুমি মোৰ লগত কথা নাপাতা কিন্তু কুঁহিৰ লগত পাতিবা ন মোৰ কাৰো লগত কথা পাতিবলৈ মন নাই তুমি কথাবোৰ বুজি নোপোৱা কিয় মোৰ লগত কথা নাপাতা কুঁহিৰ লগত কথা নাপাতা মই তোমাৰ লগত কিবা দুখ কৰিছো ঠিক আছে কিন্তু কুঁহিয়েতো তোমাৰ লগত একো দুখ কৰা নাই তুমি কুঁহিক শাস্তি দিব নোৱাৰা মই কাকো দুখ নিদিওঁ মই নিজেই নিজকে দুখ দিছো আপোনালোক কোনেও ভুল কৰা নাই ভুল কৰিছো মই সহজতেই মানুহক বিশ্বাস কৰোঁ সহজতে মানুহৰ কথাত মই ভুলো যাওঁ মই আপোনাকো বহুত বেছিকৈয়ে বিশ্বাস কৰিছিলোঁ সেইবাবে মই আজি অনুতপ্ত হৈছো ইয়াৰ আগতেও মই দেখোন জানিছিলোৱেই যে আপুনি কেনেকুৱা মানুহ আপুনি ভাল মানুহ নহয় তথাপিও মই আপোনাক বাৰে বাৰে কিয় বিশ্বাস কৰিছিলোঁ দিল্লীলৈ গুচি গৈছিলোঁ আকৌ কি কাৰণত উভতি আহিছিলোঁ আজি যদি এই প্ৰশ্নটো মই নিজকে কৰোঁ মোক নিজকে দুখী দুখী লাগে ভুল মই কৰিছো আৰু মই মোৰ লগতেই ভুল কৰিছো আপুনি বাৰু কেনেকুৱা মানুহ ইমান ইন্ট্ৰোভার্ট মানুহ মই দেখা নাই মোৰ লাহে লাহে আপোনাক লৈ চিন্তাই হৈছে আপুনি সঁচাকৈ মোৰ লগত কথা পাতিবলৈ কমফৰ্ট নহয় নেকি নাই মানে এইকেইদিন এই বিয়াৰ মানুহ মাতি আছো যে আৰু এই আমাৰ ঘৰুৱা কামবোৰো কৰিব লগা আছে লগতে গুৱাহাটীও আহি থাকিব লগা হৈছে যে সেই একেবোৰ কাম ছোৱালী মানুহজনী হয় ময়ো কৰি আছো কিন্তু আপুনি তাৰপিছতো মোৰ লগত কথা ভালকৈ নাপাতে এতিয়া কথাবোৰ পাতিলে শেষ হৈ যাব বুলি ভাবি নাপাতে নে বিয়াৰ পিছত পাতিম বুলি ভাবি ৰৈ আছে তুমি কিন্তু ধেমালি কৰা দেই মই চিৰিয়াছলি কথাবোৰ কৈ আছো এয়া ধেমালি কৰা নাই মানুহে কথা কম কোৱাটো ভাল কিন্তু প্ৰয়োজনীয় কথাবোৰ কোৱাটোও ভাল একো নকলে মনৰ ভিতৰত কি চলি আছে কেনেকৈ জানিম বাৰু নাই নাই মই কথা কম কিন্তু এইকেইদিন অকণমান আনিজি হৈ আছো মানে মই ফোন কৰিলে ফোনটো ধৰিব পাৰি নহয় নহয় মই কৰিম বুলি ভাবি আছিলো নহয় মানে কৰিলোহেঁতেন আৰু চাওক মানুহৰ জীৱনত এবাৰেই বিয়া হয় আৰু এজনকে জীৱনৰ সাৰথি কৰি লৈ লোৱা হয় আপুনি ভালকৈ ভাবি চাওক আপুনি মোৰ লগত কমফৰ্ট হয়নে নহয় মই আহিছো মই থৈ আহোঁগৈ বোলা নাই নালাগে হ'ব মা কুঁহি কি ভাবিছ মামাই কোৱা কথাবোৰ হয় মা আমি বৰ সহজ সৰল মানুহ আৰু অতি সহজতেই বাৰে বাৰে ঠগ খাওঁ
মোৰ বোধ হয় এইবাৰো হৰিপ্ৰসাদ জলিহাই কিবা পৰিকল্পনা কৰিছে। এই মানুহজনক বিশ্বাসত ল'লে আমাৰ বিপদ হ'ব পাৰে। সেইটো হয়, মোমায়েৰে যি কয় ভালৰ কাৰণেই কয়, তেওঁৰ এইবিলাকত কোনো স্বাৰ্থ নাই। কিন্তু এটা চিন্তাও হয়, মাৰ সঁচাকৈ গা বেয়া নেকি? মই ফোন এটা কৰি খবৰ লোৱাটোৱে ভাল হ'ব নেকি মা? তেওঁৰ গা বেয়া হোৱা হ'লে তেওঁতো ফোন কৰিলেহেঁতেন। সেইটোও হয়। চা মাজনী, তোৰ মনে যিটো কৰিলে ভাল কয় সেইটোকে কৰিবি। হৰিপ্ৰসাদৰ ঘৰিয়ালৰ চকুপানী দেখি তই ভুল নাযাবি। বিয়া নাপাতোতে কেনা লাগিলে? মই কি কৰিলো? তাই কোৱা কথাবোৰ মই শুনা নাই বুলি ভাবিছ হা? তই তাইলৈ ফোন এটাও নকৰ। ছোৱালী মানুহ, বিয়া হলেতো চিন্তা লাগিবই ন? মই এতিয়া কি কৰিম মাক, মই একো বুজিয়ে পোৱা নাই। চাহ একাপো খাই নগল তাই। বোপায়ও, তই মোৰ বেয়াটো দেখিবি আৰু, চাই থাক। ছাৰ, আপুনি একো চিন্তা নকৰিব, সকলো ঠিক হৈ যাব। তুমি বাৰে বাৰে চিন্তা নকৰিবলৈ কৈ থাকা, কিন্তু কি লাভ হৈছে তুমিয়েই কোৱা। চিন্তা নকৰিলে কেনেকৈ ভাল হ'ব? মানুহজনীয়ে কেনেবাকৈ মোৰ কথাবোৰ শুনা হ'লে মই ভাল চাইকিয়াট্রিষ্ট এজনক দেখুৱাবলৈ বাহিৰলৈ লৈ গ'লোহেঁতেন। কিন্তু এতিয়া ভালকৈ কথাই নাপাতে, কি কৰিবা? আপুনি এটা কাম কৰিব লাগিব ছাৰ। কামটো কোৱা। এতিয়া আপুনি কুঁহিৰ লগত আকৌ ভালকৈ কথা পাতক ছাৰ। আৰে, কথা পাতিবলৈ কুঁহিয়ে মোৰ লগত কথা পাতিলেহে কথা পাতিব পাৰোঁ। তোমাৰ লগত কথা নাপাতে, মোৰ লগত কথা নাপাতে, তেনেহ'লে কথাবোৰ কওঁ কেনেকে? কথাবোৰ বেলেগ প্ৰকাৰে পাতিব পাৰি নেকি ছাৰ? কি বেলেগ প্ৰকাৰ? নহয় মানে, আপুনি কুঁহিক টোপ দিব লাগিব, তেতিয়াহে কুঁহি আহিব। মই বুজা নাই, তুমি কি টোপ দিয়াৰ কথা কৈছা? চাওক, অংকিত আৰু আমাৰ মাজলৈ কেতিয়াও নাহে। অংকিত আহিব বুলি যদি আমি ভাবি থাকোঁ, তেতিয়াহ'লে সেয়া আমি ভুল কৰা হ'ব। এতিয়া আমি কেনেবাকৈ কুঁহিক এই কথাটো ক'ব লাগিছে, অংকিত যিহেতুকে নাই, গতিকে আপোনাৰ এই স্থাৱৰ অস্থাৱৰ সকলো সা সম্পত্তি আপুনি কুঁহিৰ নামত লিখি দিব। কেনেকুৱা পালে মোৰ আইডিয়াটো? তাৰপিছত সা সম্পত্তিৰ লোভত কুঁহি আহি আপোনাৰ ঘৰত উপস্থিত হ'বহি। কুঁহি আপোনালোকৰ ঘৰলৈ অহা মানেই আপোনাৰ বৌয়েও শান্তি পাব দিয়কচোন, বৌ ভাল হৈ উঠিব। এইবোৰ কি আইডিয়া দিছা জগত? মই তোমাক এইবোৰ আইডিয়া দিবলৈ মাতিছো নেকি? অংকিতক হেৰুৱাই মই বহুত কথাই শিকিলোঁ। মাত্ৰ অপনাৰ বাবে এবাৰ আমাৰ ঘৰলৈ বোলা। মানুহজনীয়ে তোমাক বিচাৰিছে, প্লিজ এবাৰ কথা পাতা। মানুহজনীৰ অৱস্থা খুবেই বেয়া, মানৱতাৰ খাতিৰত তুমি এইখিনি কাম কৰিবা, তোমাৰ ভাল হওক। মই কথা দিলোঁ, মই ভাল কাম কৰিম। এতিয়া তোমাৰ ওপৰতে মোৰ ঘৰখনৰ ভৰসা। ছাৰ, মোৰ আইডিয়াটো আপুনি কেনেকুৱা পাইছে ভালকৈ কওকচোন। যদি তুমি ভাল আইডিয়া দিব নোৱাৰা, তেতিয়াহ'লে বেয়া আইডিয়াও নিদিবা, মই বেয়া পাওঁ। ইয়াতকৈ আৰু ভাল আইডিয়া মই আপোনাক কি দিম ছাৰ? অংকিত নাই বাবে কুঁহিৰ এতিয়া ভয় হৈছে, তাই সম্পত্তিবোৰ পাবনে নাপায়। আপোনালোকে যদি তাইক তেনেকৈ কয় নহয়, তাই আহিব। প্ৰয়োজনত আপোনালোকে কথাবোৰ ছাৰ অকণমান বেছি বেছিকৈ ক'ব। মুঠতে যেনেকৈ নহওক, কুঁহি আপোনালোকৰ ঘৰলৈ আহিব লাগে, তাই বৌৰ লগত কথা পাতিব লাগে। চোৱা জগত, বৰ্তমান মোৰ ল'ৰাটো পৃথিৱীত নাই। মোৰ ল'ৰাটোৰ অবিহনে যি সা সম্পত্তি আছে সকলোবোৰতো কুঁহিৰেই। সেইটোনো কি নতুন কথা ক'লা ছাৰ? তুমি পাহৰি নাযাবা জগত, মই যে তোমাক কৈছো মই ভাল হ'ম, সেয়া এনেয়ে কোৱা নাই।
মই সঁচাই কৈছো, মই সঁচাকৈয়ে ভাল হ'ম। মই এতিয়াৰ পৰা যি কাম কৰোঁ ভাল কাম কৰিম। প্ৰয়োজন হ'লে মোৰ সকলো সা সম্পত্তি কুহিৰ নামত উইল কৰি দিম। তাত মোৰ কোনো দ্বিমত নাই। ছাৰ, আপুনি এই কথাখিনি সঁচাকৈ কৈছে ন? 100% সঁচা। এইবাৰ মই কুহি অন্যায় নকৰোঁ। আচলতে মই মূৰ্খ আছিলোঁ। মই নিজৰ ল'ৰাৰ লগতে অন্যায় কৰিছিলোঁ। সেইবাবে আজি এই দিন দেখিবলৈ পাইছোঁ। মই মোৰ ল'ৰাক হেৰুৱাইছোঁ। এতিয়াৰে পৰা আৰু মোৰ পৰিয়ালৰ কোনো মানুহক হেৰুৱাৰ মন নাই। হৰিপ্ৰসাদ জলিহাই কোৱা কথাবোৰ সঁচা নেকি? তেওঁ সঁচাকৈ ভাল হৈছে নেকি? অংকিতৰ মাকৰ গা বেয়া হোৱা বুলি কৈছে। মানুহজনীক ফোন এটা কৰিলে কথাবোৰ সকলো গম পোৱা যাব। এতিয়া ফোনটো কৰোঁ নে নাই, কি কৰোঁ বাৰু? ফোন কৰিব লাগিব। মানুহজনী ভাল মানুহ। তেওঁ অন্ততঃ মোৰ লগত একো অন্যায় কৰা নাই। মই মিছাতে তেওঁক কিয় বেয়া পাম? হেল্ল' মা, মই কুহিয়ে ক'লো। আপুনি কান্দিছে যে, আজি তোমাৰ মোলৈ কি মনত পৰিল? আপুনি ভালে আছে নাই মোক সেইটো কওক। আজি দেউতা আমাৰ ঘৰলৈ আহিছিল, মোক ঘৰলৈ মাতি গৈছে, আপোনাৰ গাটো বেয়া বুলিও কৈছে। মই জানিব খুজিছোঁ কথাটো সঁচা নেকি? মই আছোঁ দিয়া, ভাল বেয়ানো কি কথা। আৰু এতিয়া ভাল কিবা এটা আশা কৰাটো ভুলেই হ'ব। তুমি মাত্ৰ ভালকৈ থাকিবা, মোৰ কথা বাদ দিয়া। মোৰ জীৱনটো সুখেৰে জীয়াব নোৱাৰিলোঁ। আৰু শুনা, তোমাক ইয়ালৈ মাতিলেও তুমি ইয়ালৈ কেতিয়াও নাহিবা। মা, আপুনি ঠিকেই আছেনে? আপোনাৰ মাত কথাত লগা নাই যে আপুনি ভালেই আছে। কি হৈছে মোক কওকচোন। বহুত কথা এইবোৰ, বাদ দিয়া। তুমি মাথো ভালে থাকিবা। হেল্ল' মা, হেল্ল'। ফোনটো কাটি দিলে যে। মই আচৰিত হৈছো ছাৰ, এইটো আপুনি কেনেকুৱা সিদ্ধান্ত লৈ পেলালে? কি সিদ্ধান্ত ললো? নহয়, আপুনি আচলতে কুঁহিৰ দৰে এজনী ছোৱালীৰ ওচৰত হাৰ মানিছে। কুঁহিয়ে আপোনাৰ সকলো শেষ কৰি দিলে, তাৰ পাছতো আপুনি কুঁহিৰ কথা এনেকৈ ভাবিছে? ছাৰ, কুঁহিৰ বাবে জানো আমাৰ অংকিতৰ মৃত্যু হোৱা নাই। তুমি মোক উচতাইছা নেকি? মই বাৰু আপোনাক কিয় উচতাম কওকচোন। কথাবোৰ মই আপোনাক মনত পেলাইহে দিছো। আৰু ছাৰ, আপুনি যদি ভুল পথে যায় তেতিয়াহ'লেতো আপোনাক ময়ে সকীয়াই দিব লাগিব ন? কুঁহিৰ বাবে মই মোৰ ল'ৰাক হেৰুৱা নাই। মই মোৰ ল'ৰাৰ লগত নিজে অন্যায় কৰিছোঁ, সেইকাৰণে মই মোৰ ল'ৰাক হেৰুৱাবলগীয়া হ'ল। কুঁহিৰ সুখৰ সংসাৰখন ময়ে নষ্ট কৰিছোঁ। কুঁহিৰ দৰে এজনী ছোৱালীক মই বেয়া বুলি ভাবিছিলোঁ। মোৰ পৰিয়ালটো সুৰক্ষিত কৰি ৰখাৰ কথা মই নাভাবিলোঁ। মই কেৱল মোৰ আত্মসন্মানৰ কথাহে ভাবিলোঁ। মোৰ পত্নীয়ে, মোৰ ল'ৰাই কি বিচাৰে সেয়া মই কোনোদিনে বুজিবলৈ চেষ্টা নকৰিলোঁ। চি, মই যে কিমান ভাল সময়বোৰ বেয়া কৰি পেলাইছিলোঁ এতিয়াহে বুজি পাইছোঁ। মই যদি বেয়া কামবোৰ নকৰি সুখী হ'ব জানিলোহেঁতেন, তেতিয়াহ'লে কিমান সুখত থাকিব পাৰিলোহেঁতেন। তুমি ঠিক কথাই কৈছা জগত, মই সঁচাকৈ মোৰ সকলো সা সম্পত্তি কুঁহিৰ নামত লিখি দিম। তেতিয়া চাগে কুঁহিয়ে মোক বিশ্বাস কৰিব। কুঁহিক মোৰ ঘৰখনত সম্পূৰ্ণ স্বাধীনতা দিম। তাইক মই একেবাৰে ঘৰলৈ লৈ আহিম। ইজন সঁচাকৈ পগলা হ'ল নেকি? এনেকৈ কৈ থৈ গ'ল যে,
সঁচাকৈ মাটি সম্পত্তিবোৰ কুঁহিৰ নামতহে লিখি দিব নেকি? সঁচাকৈ মাৰ গাটো ভাল নহয় নেকি? মাৰ মাত কথাই মোৰ তেনেকুৱাই লাগিছে। এতিয়া মই কি কৰোঁ? এবাৰ মাক চাই অহা হ'লে ভাল আছিল। কিবা নহয় কিবা এটাতো হৈছে। মাৰ লগত কথা পাতোঁতে মই অনুমান কৰিব পাৰিছোঁ মই মাৰ খবৰ এটা নল'লে বেয়া হ'ব। অংকিতে কেতিয়াও শান্তি নাপাব।